নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ দিনটোত অসমৰ ল'ৰা ছোৱালীৰ বাবে টোটেল পাঁচটা বিভাগত চাকৰি মুকলি হৈছে, বহুকেইটা পদ মুকলি হৈছে। যিসকলে ক্লাছ এইট পাছ কৰিছে সিহঁতৰ বাবেও পদ মুকলি হৈছে। এই ভিডিঅ'টোত তাৰে ওপৰত আলোচনা কৰিম, চ' ভিডিঅ'টো একেলগে চাব। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক জনাই থ'ব বিচাৰোঁ, যিসকল আমাৰ নতুন ভিউৱাৰ্ছ হয় সিহঁতক জনাই থ'ব বিচাৰোঁ যে এদিনত যিমানখিনি চাকৰি মুকলি হয় সকলোবিলাক চাকৰি খবৰ এটা ভিডিঅ'তে কভাৰ কৰিব চেষ্টা কৰোঁ। যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' মিছ নকৰিব খোজে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব পাৰে। এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ এই ভিডিঅ'টোৰ প্ৰথম যিটো ৰিক্ৰুইটমেণ্ট মুকলি হৈছে, সেই ৰিক্ৰুইটমেণ্টো মুকলি হৈছে DC অফিচ ডিব্ৰুগড় ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে ডাটা এণ্ট্ৰি অপাৰেটৰৰ পদ মুকলি হৈছে আৰু আদাৰ্ছ কিছুমান ভেকেঞ্চি মুকলি হৈছে। টোটেল পদ মুকলি হৈছে 29টা। এডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে যিসকলে গ্ৰেজুৱেশ্যন কৰিছে, লগতে কম্পিউটাৰত ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট আছে, সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনালোকে এই পদখিনিৰ বাবে আবেদন কৰিম বুলি ভাবি আছে তেতিয়াহ'লে এবাৰ সবিশেষ পঢ়িলৈ এই পদখিনিৰ বাবে আপোনালোকে আবেদন কৰি ল'ব পাৰিব। নেক্সট যিটো ৰিক্ৰুইটমেণ্ট মুকলি হৈছে, সেই ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে মৰিগাঁও জুডিচিয়াৰী ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে পিয়নৰ পদ মুকলি হৈছে, টোটেল পদ মুকলি হৈছে 6টা। এডুকেশ্যনৰ কোৱালিফিকেশ্যন 8 পাছ বিচাৰিছে। যদি আপোনালোকে এই পদখিনিৰ বাবে আবেদন কৰিম বুলি ভাবি আছে তেতিয়াহ'লে এবাৰ সবিশেষ পঢ়িলৈ আপোনালোকে এই পদখিনিৰ বাবেও আবেদন কৰি ল'ব পাৰিব। নেক্সট এটা ৰিক্ৰুইটমেণ্ট মুকলি হৈছে, এই ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে ইণ্ডিয়ান আৰ্মি SSC ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। আৰু ইয়াত আপোনালোকৰ বাবে যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে RVC পদ মুকলি হৈছে। কিমান পদ মুকলি হৈছে এতিয়ালৈকে উল্লেখ কৰা নাই, এডুকেশ্যন কোৱালিফিকেশ্যনটোও উল্লেখ কৰা নাই। আপোনালোকে যদি এই এডভাৰ্টাইজমেণ্টটো শ্বৰ্ট এডভাৰ্টাইজমেণ্টটো পঢ়ি চাব বিচাৰিছে তেতিয়াহ'লে ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব, লিংকত ক্লিক কৰি আপোনালোকে সবিশেষ পঢ়ি ল'ব পাৰে। আৰু যেতিয়া ইয়াৰ ওপৰত সবিশেষ ডিটেইলছ এডভাৰ্টাইজমেণ্টটো যেতিয়াই মুকলি হ'ব তেতিয়া আপোনালোকক জনাই দিম। নেক্সট যিটো ৰিক্ৰুইটমেণ্ট মুকলি হৈছে, সেই ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে SBIৰ ফালৰ পৰা। আৰু ইয়াত আপোনালোকৰ বাবে স্পেচিয়েলিষ্ট অফিচাৰৰ পদ মুকলি হৈছে আৰু টোটেল পদ মুকলি হৈছে 606টা। যিসকলে গ্ৰেজুৱেশ্যন কৰিছে সিহঁতৰ বাবেও কেইটামান পদ মুকলি হৈছে আৰু যিসকলে MBA কৰিছে সিহঁতৰ বাবেও পদ মুকলি হৈছে। যদি আপোনালোকৰ এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনালোকে এই এডভাৰ্টাইজমেণ্টটো এবাৰ পঢ়ি ল'ব, পঢ়ি লৈ যদি আপোনালোকে আবেদন কৰিম বুলি ভাবি আছে তেতিয়াহ'লে আবেদন কৰি ল'ব পাৰিব। নেক্সট যিটো ৰিক্ৰুইটমেণ্ট মুকলি হৈছে, সেই ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে DME আসাম ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে প্ৰজেক্ট মেনেজাৰৰ পদ মুকলি হৈছে, টোটেল পদ মুকলি হৈছে 9টা। ইয়াৰ বাবে এডুকেশ্যনৰ কোৱালিফিকেশ্যনটো জানিবৰ বাবে আৰু সবিশেষ জানিবৰ বাবে আপোনালোকে ডিটেইলছ এডভাৰ্টাইজমেণ্টটো এবাৰ ভিজিট কৰি সবিশেষ পঢ়ি ল'ব। চ' বন্ধু বান্ধৱীসকল, এইকেইদিনত এইখিনিয়ে পদ মুকলি হৈছিল। আপোনালোকে যদি এই পদখিনিৰ ওপৰত এতিয়ালৈকে আবেদন কৰা নাই তেতিয়াহ'লে ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব, লিংকটোত ক্লিক কৰি এবাৰ পঢ়ি ল'ব। পঢ়ি লৈ আপোনালোকে যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে আপোনালোকে আবেদন কৰি ল'ব পাৰিব। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব, কিবা প্ৰব্লেম থাকিলে কমেণ্ট কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মিছ নকৰিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব পাৰে। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।